হেল্ল' বন্ধুসকল আজি আমি আৰম্ভ কৰিম এক অনন্য যাত্ৰা সময় ভ্ৰমণ যাক আমি আহোম সাম্ৰাজ্যৰ ইতিহাস বুলি কওঁ বাৰশ আঢ়াইশ চনৰ পৰা ওঠৰশ ছাব্বিশ চনলৈ একচল্লিশ জন ৰজাৰ শাসনত থকা আহোম সাম্ৰাজ্য আছিল এখন চহকী আৰু শক্তিশালী ৰাজ্য আজি আমি প্ৰথম মাহক চুকাফা আৰু তেওঁৰ ছয়জন উত্তৰাধিকাৰীৰ কথা আলোচনা কৰিম বলক ষ্টাৰ্ট কৰোঁ স্বৰ্গদেউ চাওলুং চুকাফা তেখেতে অসমত কেনেকৈ সোমাল এইটো অলপ চাওঁ আমি এইটো হ'ল কি পাটকাইপাছ ঠিক আছে পাটকাইপাছ পাটকাই পৰ্বত ইয়াতে আছে পাটকাইপাছ বাৰশ আঠাইছ চনত চাওলুং চুকাফাই তেখেতৰ লগত তেওঁৰ ষষ্ঠ দেৱতা কোন আছিলে চুমদেও ষষ্ঠ দেৱতা চোমদেও আৰু কেইটামান কুকুৰা চৰাই কুকুৰা চৰাই কিয় আনিছিলে কাৰণ সিহঁতে সেইটোক ভাল বুলি মানিছিলে কেইটামান কুকুৰা চৰাই আৰু তিনিজন তাইৰ লগত তিনিজন তিনিজনী ৰাণী আছিলে ৰাণী আছিলে তিনিজনী ৰাণী দুইজন মন্ত্ৰী আছিলে বৰগোহাঁই আৰু বুঢ়াগোহাঁই চাৰিজন পুৰখীত আছিলে চাৰিজন পুৰশীত এটা হাতী আছিলে যিটো তেখেত বহি আছিলে হাতীটোৰ নাম কি আছিলে পেং ঠিক আছে আৰু এজনী মাখন্দী আছিলে মাখন্দী আছিলে ঠিক আছে আৰু এহাজাৰ আশীজন সৈনিক আছিলে ঠিক আছে সৈনিক আছিলে আৰু তিনিশটা ঘোঁৰা আছিলে সিহঁতৰ লগত তিনিশটা ঘোঁৰা আছিলে এই সকলোবোৰ বস্তু বস্তু লৈ বাৰশ আঠাইশ চনত তেওঁ অসমত এই পাটকাই পাছ হৈ অসমত সোমায় অসমত সোমাই এইটো অঞ্চলত আহে এইটো অঞ্চলৰ নাম কি আছিল তেতিয়া টিপাম টিপাম অঞ্চলত সোমায় ঠিক আছে বাৰশ আঠাইশ চনত ইয়াতে সিহঁতে প্ৰথমে কি কৰে ইয়াতে শালি ধানৰ খেতি কৰিবলৈ ষ্টাৰ্ট কৰে তেতিয়াৰ পৰাই অসমত প্ৰথম প্ৰথম শালি ধানৰ খেতি ষ্টাৰ্ট কৰে সেই সময়ত কি আছিলে ইয়াতে খিলঞ্জীয়া মানুহ যিসকল আছিলে ইয়াতে খিলঞ্জীয়া মানুহ যিসকল আছিলে ইহঁতে খালি আু খেতিক হে কৰিব পাৰিছিল ঠিক আছে ইহঁতে খালি আহু খেতি কৰিব পাৰিছিল আৰু চুকাফাই যেতিয়া প্ৰথম শালি ধানৰ খেতি ষ্টাৰ্ট কৰিলে তেতিয়া ৰাজ্যৰ উন্নতি দুগুণে বাঢ়িবলৈ ষ্টাৰ্ট কৰিলে কিন্তু ইয়াতে তিনিপা মঞ্চত তিনিবছৰ থকাৰ পিছত কেইবছৰ আছিলে তিনিবছৰ তিনিবছৰ থকাৰ পিছত ইহঁতে ডাঙৰ এটা বানপানী হল ব্ৰহ্মপুত্ৰ ইয়াতে আছে ডাঙৰ বানপানী হোৱাত সিহঁতে যে ধান কেইটামান আহ গোটাই ৰাখিছিলে ভঁৰালত ৰাখিছিলে ভঁৰাল কেইটা উঠি গল বানপানী উটি গল সেইটো খুবত তিনি বছৰ পিছত তেখেতে ভতিয়ে আহিলে অলপ ভতিয়াই আহি এইটো অঞ্চলত এটা অঞ্চল আছে হাবুং অঞ্চল এইটো অঞ্চল হাবুং ঠিক আছে ইয়াতে আহিলে হাবুং অঞ্চল হাবুং অঞ্চলত আহি ইয়াতো বানপানীৰ অত্যাচাৰত সিহঁতে আৰু অলপ উজাই কত আহিলে শিলগুৰি এইটো এতিয়া দেখি কত আহিলে এইটো এৰিয়া শিলগুৰি ঠিক আছে শিলগুৰি অঞ্চলত আহিলে শিলগুৰি অহাৰ পিছত তেখেতে এটা এনে ঠাই বিচাৰি আছিলে য'ত বানপানী নহয় অলপ ওখ ঠাই ঠিক আছে এটা ওখ ঠাই বিচাৰি পালে ওখ ঠাই কি কৰিব বিচাৰিছিলে তাতে স্থায়ী ৰাজধানী পাতিব আৰু এখন ঠাই পাহাৰৰ পাহাৰত দাঁতি কাষৰীয়া এটা এখন ঠাই বিচাৰি পালে সেই ঠাইখনৰ তেওঁ কি কৰিলে ৰাজধানী পাতিলে সেই ঠাইখনৰ নাম কি দিলে তেওঁ চে ৰায় দে ঠিক আছে নাম কি দিলে চেৰাই দে ইয়াৰ অৰ্থ অৰ্থ কি ইয়াৰ অৰ্থ হল পৰ্বতৰ ওপৰত জিলিকি থকা এখন নগৰ চেৰাই দে ঠিক আছে চেৰাইদেউৰ অৰ্থ কি চেৰাই দে পৰ্বতৰ ওপৰত জিলিকি থকা এখন নগৰ আৰু এই চেৰাইদে আমাৰ মুখ বাগৰি কি হল চৰাইদেউ বাৰশ আঠাইশ চনত সোমাই তেওঁ অসমৰ অসমৰ যিটো সমভূমি আছিলে সেইটো নাম কি দিছিলে মুংডুন চুনখাম ঠিক আছে মুংডুন চুনখাম আৰু বাৰশ আঠাইশ চনত তেখেত অসমত সোমালে সোমোৱাৰ পিছত বাৰশ তিপানলৈকে তিপানলৈকে বাৰশ তিপানলৈকে তেওঁ ঘূৰি আছিলে আৰু এই ঘূৰি থকাৰ সময়তে এই এই সময়ছোৱাত এই সময়ছোৱাত অসমত বাস কৰা সকলো জাতি জনজাতিকে তেওঁ একত্ৰিত কৰে সেয়ে বৰ অসম গঢ়াৰ ক্ষেত্ৰত অসম তথা অসমীয়া জাতিৰ বাবে চুকাফাৰ অৱদান সৰ্বোচ্চ এনে কাৰণে তেওঁৰ নামৰ আগত চাওলুং ব্যৱহাৰ কৰা হয় চাওলুং শব্দ অৰ্থ কি চাও মানে কি ঈশ্বৰ আৰু লুং মানে মহান চাওলুং চুকাফা ঠিক আছে আৰু কি চেৰাই ডে এইটো এইটো মনত ৰাখিব চেৰাই দে দৰ্থ কি পৰ্বত দিল্লীকে থকা নগৰ আৰু অসমত আহি এখেতৰ মৃত্যুকেইটা হ'ল বাৰশ আঠষষ্ঠি চনত মৃত্যু হ'ল তাৰপিছত স্বৰ্গদেউ চাৰুং চুকাফাৰ কিছুমান অৱদান আছে কিছুমান নহয় বহুতো অৱদান আছে তাৰে মাজত অসমীয়া ভাষা স্বৰ্গদেউ চুকাফাই তাই মংগোলীয়া ভাষা কৃষ্টি সংস্কৃতিৰ লগত থলুৱা ভাষা সংস্কৃতিৰ সমন্বয় ঘটাই ভাষা ঠাইত টাই ভাষা ঠাইত এক নতুন সমন্বয়ৰ ভাষা অসমীয়া ভাষাৰ সৃষ্টি কৰে ঠিক আছে অসমীয়া ভাষাৰ সৃষ্টি কৰা গৈছিলে চুকাফাই চুকাফাৰচনা চুকাফাৰ দিনৰ পৰাই ৰচনা অসমত ষ্টাৰ্ট হৈছিলে স্বৰ্গদেউ চুকাফাই তেওঁৰ যাত্ৰা পথত হোৱা সকলো ঘটনা দেও ধাই বাইলুং পণ্ডিতসকলৰ লিখিবলৈ কোৱাৰ পৰাই অসমত বুৰঞ্জীৰ আৰম্ভণি বুলিব পাৰি ঠিক আছে তাৰপিছত আমি চাওক বিভিন্ন উপাধি প্ৰদান কৰি সকলো প্ৰজাকে ৰাজ্য শাসনত অংশগ্ৰহণ কৰাৰ সুবিধা প্ৰদান কৰি দিছিল বুজিছেনে যাৰ ফলত অসমত শইকীয়া বৰা হাজৰিকা বৰুৱা ফুকন আদি নানান উপাধিৰ সৃষ্টি হৈছিল আৰু বামুণ কলিতা লালুং কোচ সকলোৱে এই উপাধি লাভ কৰিছিল ঠিক আছে সকলোৱে পাইছিল সকলোৱে আহ ৰাজ্য় শাসনত অংশগ্ৰহণ কৰাৰ সুবিধা সেই সময়তে পাইছিল ঠিক আছে চাউলুং চুকাফা হল যথাৰ্থভাৱে অসম আৰু অসমীয়াৰ পিতৃ পুৰুষ আৰু বৃহত্তৰ অসমীয়া জাতিৰ জনক নিশ্চয় তাৰপিছত চাওঁ এখনৰ মৃত্যু কেতিয়া হৈছিলে টুৱেলভ ছিক্সটি এইটত আমি চুকাফা দিৱস পালন কৰো বৰষুণ গঢ়াৰ ক্ষেত্ৰত চুকাফাৰ অৱদানলৈ শ্ৰদ্ধা জনাই দুই ডিচেম্বৰ তাৰিখে ঠিক আছে মনত ৰাখিব দুই ডিচেম্বৰ তাৰিখে সমগ্ৰ অসমবাসীয়ে নাইনটিন এইট্টি চেভেনৰ পৰা এতিয়াৰ পৰা নাইনটিন এইটি চেভেনৰ পৰা অসমত অসম দিৱস বা চুকাফা দিৱস হিচাপে পালন কৰি আহিছে ঠিক আছে কিন্তু এই দুই ডিচেম্বৰ তাৰিখে কিয় বাছি লোৱা হল উম এই দুই ডিচেম্বৰ তাৰিখে কিয় বাছি লোৱা হ'ল এইটো আমি কৰিছিলো আহ পাটকাই পৰ্বত পাটকাই পৰ্বতে যেতিয়া এখেত অসমলৈ সোমাইছিলে চুকাফাই যেতিয়া অসমত সোমাইছিলে সেই সোমোৱাৰ কি আছিলে চাওলুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ অসমৰ অসম খণ্ডত ভৰি থোৱা ঐতিহাসিক দিনটোক চিৰস্মৰণীয় কৰি ৰখাৰ মানুহেৰে চৈখোৱা অঞ্চলৰ ভীমকান্ত বৰগোহাঁই কোন ভীমকান্ত বৰগোহাঁই নামৰ এজন ব্যক্তিয়ে নাইনটিন চনত আৰম্ভ কৰা এক প্ৰচেষ্টাৰ ফলত এই দিৱসৰ আৰম্ভণি হয় তেখেত অৰিজনে ক'ৰ পৰা আছিলে বৰ্তমান চাইনাৰ য়ন প্ৰভিন্স কিন্তু তেতিয়া এই য়ন প্ৰভিন প্ৰভিন্সৰ আগৰ নাম কি আছিলে মুং মাও কি মোং মাও ঠিক আছে মং মাও চুকাফাৰ সমন্বয়ক্ষেত্ৰ ক'ত আছে যোৰহাটত আছে এশ ফুট দীঘল তেওঁৰ ষ্টেচু মূৰ্তি ক'ত আছে নাজিৰাত আছে সেইদিনৰ দুজন মিনিষ্টাৰ আছিলে কোন কোন আছিলে বৰগোহাঁই আৰু বুঢ়া গোহাঁই টুৱেলি এইটত যেতিয়া চুকাফাৰ মৃত্যু হল তেখেতৰ ডাঙৰ পুত্ৰ কোন আছিলে তেখেতৰ ডাঙৰ পুত্ৰ হল চুতেফা চুতেফা ৰজা হল চুতেফা কেতিয়া ৰজা হল বাৰশ আঠষষ্ঠি যেতিয়া চুকাফাৰ মৃত্যু হল আৰু তেখেত বাৰশ একাশী চনলৈ ৰাজত্ব কৰিলে ৰাজত্ব কৰাৰ পিছত যেতিয়া বাৰশ একাশী চনত তেখেতৰ মৃত্যু হল সুপাঠা ডাঙৰ পুত্ৰ কোন আছিলে চুবিনফা চুবিন ফাৰ ৰজা হল চুবিন ফাই ৰজা কেতিয়া হল বাৰশ একাশী চনত বাৰশ একাশী চনত ৰজা হৈ বাৰশ তিৰান্নবৈ চনলৈকে শাসন কৰিলে শাসন কৰাৰ পিছত বাৰশ তিৰানব্বৈ চনত তেহত মৃত্যু হল মৃত্যু হল মৃত্যু হোৱাৰ পিছত চুবিনফাৰ ডাঙৰ পুত্ৰ কোন আছিলে চুখৰাংফা চুখ খ্ৰাংফা খ্ৰাং এইটো মনত ৰাখিব খ্ৰাং চুখৰাংফা চন অফ চুবিনফা বাৰশ তিৰান্নব্বৈত তেওঁৰ দেউতাকৰ যেতিয়া মৃত্যু হল মৃত্যু হোৱাৰ পিছত তেখেতে ৰাজহুৱাত ৰাজপাটত বহিলে আৰু থাৰ্টিন থাৰ্টি টুলৈকে তেখেত শাসন কৰিলে আৰু ইয়াৰ মাজতে বাৰশ নাইণ্টি থ্ৰীৰ পৰা থাৰ্টিন থাৰ্টি টুৰ মাজত এটা ঘটনা হৈছিলে কি হৈছিলে যে কমতা ৰাজ্যৰ ৰজা প্ৰতাপ যৰ লগত যুদ্ধ হয় চুখৰাংফাই প্ৰতাপ জৰ ভগ্নী ৰজনী আই এইটো মনত ৰাখিব ৰজনী আইক বিয়া পাতে পৰীক্ষাত কেতিয়াবা আহিব পাৰে যে ৰজনী আইক কাৰ লগত বিয়া হৈছিলে আৰু ৰজনী আইক কোন আছিলে প্ৰতাপ ধ্বৰ কমতা ৰাজ্য প্ৰতাপ ধ্বৰ ভগ্নী ঠিক আছে এইটো মনত ৰাখিব চুখৰাংফা ডাঙৰ পুত্ৰ নহয় কেইজন পুত্ৰ আছিল টুটাল তিনিজন পুত্ৰ আছিলে আৰু তিনিজনৰ পুত্ৰৰ পৰা তিনিজনেই ৰজা হৈছিলে কেনেকে চাও প্ৰথম ডাঙৰ পুত্ৰ কোন আছিলে তুখৰাংফা ক্ৰাংফা চুখৰাংফা তেখেতৰ নাম আছিলে কি চুখ্ৰাংফা আৰু ডাঙৰ পুতেকৰ নাম চুক্ৰাংফা ঠিক আছে তেওঁ দেউতাৰ মৃত্যুৰ পিছত থাৰ্টি টুত যেতিয়া তেওঁৰ ৰজা হলে তেখেতৰ মৃত্যু হলে এইটো সময়ছোৱাত চাওফলাই নামৰ এজন বিদ্ৰোহীৰ দ্বাৰা তেওঁ বিদ্ৰোহৰ সন্মুখীন হৈছিলে ঠিক আছে বিদ্ৰোহৰ সন্মুখীন হৈছিলে আৰু যেতিয়া ছিক্সটি ফ'ৰত তেওঁ অকাল মৃত্যু হল ছিক্সটি ফ'ৰত যেতিয়া অকাল মৃত্যু হল তেতিয়া ৰাজ্য কোনে চলাব কোনো ছাকচেছৰ ন ইয়াৰ কোনো পুত্ৰ নাই চ' ছাকচেছৰ কোনো হ'ব কোনো ছাকচেছ হলে নাছিলে চৰগোহাঁই আৰু বুঢ়াগোহাঁই ৰাজ্য চলাই আছিলে সৰু ভাইটি কোন আছিলে ৰজা পাতিলে ঠিক আছে চুপাতফাই ৰজা ৰজা হোৱাৰ পিছত এইটো চাওক ছিক্সটি নাইনত ৰজা হলে ছেভেনটি ছিক্স থাৰ্টিনটি চিক্স মাজত কেইবছৰ মাত্ৰ সাত বছৰ কাল সাত বছৰ কাল ৰজা ৰজা হওতেই তেখেতক এইটো নহয় এইটো মই কাটি দিছো সাত বছৰ পিছতে তেখেতক চুতীয়া ৰাজ্যৰ ৰজাই মাৰ্ডাৰ কৰি পেলায় কোন মাৰ মাৰ্ডাৰ্ড বাই চুতীয়া কিং ঠিক আছে চুতীয়া ৰজাই তেখেতক মাৰ্ডাৰ কৰে মাৰ্ডাৰ কৰাৰ পিছত আকৌ ইয়াৰ এখেতৰ কোনো পুত্ৰ সন্তান নাছিলে চ ৰজা কোনে হ'ব এখেতৰ সৰু ভাইটি এখেতৰ সৰু ভাইটি কোন আছিলে তিয়াও খান্তি তিয়াও খান্তি এতিয়া ৰজা হল থাৰ্টিন এইট্টিত চাইছেনে তেখেতৰ মৃত্যু হৈছিলে আৰু থাৰ্টিন এইট্টিত তেওঁ ৰজা হল মাজৰ চাৰি বছৰত কোনে ৰাজত্ব কৰিছিলে আকৌ বৰগোহাঁই আৰু বুঢ়া গোহাঁইন মন্ত্ৰীয়ে আমি তেও খামটিৰ বিষয়ে অলপ বিতংগ কৰিম তেও খামটি অফ চুকৰাংফা তৃতীয় পুত্ৰ চুকৰাংফাৰ কি নম্বৰ পুত্ৰ তৃতীয় পুত্ৰ আছিলে চুক্ৰাংফাৰ আৰু তেখেত থাৰ্টিন এইট্টিত ৰজা হল আৰু আৰু এটা কথা মনত ৰাখিব যে এখেতৰ দুজনী পত্নী আছিলে দুজনী পত্নী আছিলে ঠিক আছে চুতফাৰ মৃত্যুৰ পিছত প্ৰায় পাঁচ বছৰ কাল বুঢ়াগোহাঁই আৰু বৰগোহাঁই ৰাজ্য চলায় ইতিমধ্যে মই কলো পিছত ৰজাবিহীন ৰাজ্য চলোৱাত অসুবিধা হোৱাত তেওঁ খামটিক ৰজা পাতে ভাতৃৰ হত্যাৰ প্ৰতিশোধত প্ৰতিশোধ লবলৈ চুতীয়া ৰাজ্যৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে ভাতৃ কোন আছিলে ভাতৃৰ হত্যা ভাতৃ চুতাফা ঠিক আছে চুতাফা তেখেতৰ ভাতৃ আছিলে ভাতৃৰ সত্য়াৰ প্ৰতিশোধ লবলৈ চুতীয়া ৰাজ্যৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে কিয় চুতীয়া ৰাজ্যৰ বিৰুদ্ধে কাৰণ চুতীয়া ৰজাই চুতফাক হত্যা কৰিছিলে তেতিয়া তেওঁ তেখেতৰ প্ৰথম ৰাণীক ৰাজ্য়ৰ ৰাণী পাতি গৈছিল মানে সমস্ত দায়িত্ব প্ৰথমজন ৰাণীক প্ৰথম পত্নীক মানে জ্যেষ্ঠ পত্নীক তেখেতে সকলো দায়িত্ব ৰাজ্য় চলোৱাৰ সকলো দায়িত্ব ইয়াক দি আহ প্ৰথম দি থৈ গৈছিল কিন্তু ৰজা যেতিয়া ৰাজ্যক আক্ৰমণ কৰিবলৈ গৈছিলে ৰজাৰ বিদায়ৰ সময়ত দ্বিতীয় ৰাণী প্ৰেগনেণ্ট আছিলে কি আছিলে এই দ্বিতীয় ৰাণী প্ৰথম ৰাণী নহয় দ্বিতীয় ৰাণী প্ৰেগনেণ্ট আছিলে ঠিক আছে প্ৰেগনেণ্ট আছিলে তদুপৰি সৰু ৰাণী ৰজাৰ বেছি প্ৰিয় আছিল প্ৰথম ৰাণীও প্ৰিয় আছিল কিন্তু দ্বিতীয় ৰাণী বেছি প্ৰিয় আছিল বেছি প্ৰিয় আছিল ঠিক আছে সেইবাবে ডাঙৰ ৰাণীয়ে সৰু ৰাণীক ঈৰ্ষা কৰিছিল মানে জেলাচ ফিল হৈছিল জেলাচ ফিল হৈছিলে প্ৰথম ৰাণীয়ে জেলাছ ফিল কৰিছিল অলপ চলপ জেলাজ নহয় বহুত জেলাজ চাওক কেনেকে যে ডাঙৰ ৰাণীয়ে যেতিয়া তিয়হামটিয়ে গুচি গ'ল ক'ত গুচি গল চুতীয়া ৰাজ্যত গুচি গল চুতীয়া ৰাজ্য আক্ৰমণ কৰিবলৈ গুচি গ'ল ডাঙৰ ৰাণীয়ে পাৱাৰৰ মিছ ইউজ কৰি মিছা অভিযোগত সৰু ৰাণীৰ হিৰচ্ছেদ কৰিবলৈ নিৰ্দেশ দিয়ে যে সৰু ৰাণী কিবা ভুল কৰিছে এইটো ভুলৰ কাৰণে তেওঁক হিৰচ্ছেদ কৰা হব কাৰণ সকলো পাৱাৰ অলৰেডি ৰজাই দি থৈ গৈছে ৰাণীক ডাঙৰ ৰাণীক চ সৰু ৰাণীক মিচ ইউজ পাৱাৰটো মিচ ইউজ কৰি সৰু ৰাণীক হিৰচ্ছেদ কৰিবলৈ নিৰ্দেশ দিয়ে কুৱেশীৰ ঠিক আছে কিন্তু ডাঙৰ মেইন বৰগোহাঁই আৰু বুঢ়াগোহাঁই মেইন দুজন টো কাৰ লগত গৈছে চুতীয়া ৰাজ্যৰ লগত চুতীয়া ৰাজ্যত গৈছে তিয় শামটিৰ লগত এই সৰু সুৰা মন্ত্ৰী কেইজনে মানৱতাৰ খাতিৰত সৰু ৰাণীক দিহিং নদীৰ দিহিং নদীত কলৰ ভোৰত উটুৱাই দিয়ে ঠিক আছে পিছত হত্যা কৰিছো বুলি ৰাণীৰ ৰাণীক মিছা আশ্বাস দিয়ে ঠিক আছে যে আহ সৰু ৰাণীক হত্যা কৰা হৈছে আহ ডাঙৰ ৰাণী আপুনি হেৰি কৰিব নালাগে চিন্তা কৰিব নালাগে আমি হত্যা কৰিছো কিন্তু হত্যা কৰা নাই কি কৰিছে যে কলৰ ভূৰত উটুৱাই দিছে দিহিং নদী পাৰত দিহিং নদী দি উটুৱাই হাবুং অঞ্চলত পালেহি হাবুং অঞ্চলৰ কিছু নাৱৰীয়াই তাইক উদ্ধাৰ কৰে কেইদিনমান পিছত তাইৰ এটা লৰা সন্তান জন্ম দি তাইৰ মৃত্যু হয় লৰাজন এটা ব্ৰাহ্মণ পৰিয়ালৰ পৰিয়ালত ডাঙৰ দীঘল হয় ঠিক আছে লৰাজন ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হয় ঠিক আছে কিন্তু চৰাইদেউত কি জানে যে সৰু চৰাইদেউত কি জানে যে সৰু ৰাণী অলৰেডি মৃত্যু হৈছে ঠিক আছে অলৰেডি মৃত্যু হৈছে কিন্তু ই হাবু তাই হাবুং অঞ্চলত আহি এজন লৰা সন্তানৰ জন্ম দিলে চাব নেক্সট কি হয় যে তেওঁখন এতিয়া আহ যেতিয়া যুদ্ধ তুতীয়াৰ লগত তুতীয়া ৰাজ্যত আছিলে তেওঁ তুতীয়া ৰাজ্যৰ পৰা যেতিয়া ই ঘূৰি চৰাইদেউত আহিলে চৰাইদেউত আহি শুনে যে ডাঙৰ ৰাণীয়ে সৰু ৰাণীৰ হিৰ পেলাই যে ৰাণীয়ে ডাঙৰ ৰাণীয়ে অভিযোগত মৃত্যুদণ্ড দিছে সৰু ৰাণীক মৃত্যুদণ্ড দিছে তাৰপিছত ৰজাক খং উঠিলে খং উঠি কি কৰিব ৰাণীক শাস্তি দিব ৰাণীয়ে বিষম পৰিস্থিতিৰ উমান পায় ৰাণীয়ে থাৰ্টিন এইট্টি চেভেনত কিমান থাৰ্টিন এইটি চেভেনত ৰজাক হত্যা কৰি পেলাই ৰজাক হত্যা কৰি কি হয় নিজকে সৰ্বে সৰ্বাহ পাতে সৰু ৰাণীও গ'ল ৰজাও গ'ল এতিয়া নিজেই সৰ্বে সৰ্বা ঠিক আছে সৰ্বে সৰ্বা হল থাৰ্টিন এইটিনাইনত চাব থাৰ্টি দুই বছৰ পিছতে দুই বছৰ মন্ত্ৰীসকলে পত্নীৰ অত্যাচাৰত মন্ত্ৰীসকলে ৰাণীৰ অত্যাচাৰত অতিষ্ঠ হৈ ৰাণীক হত্যা কৰে আৰু ৰজাৰ কাষতে সমাদিষ্ট কৰে ৰাণীও গ'ল ডাঙৰ ৰাণীও গ'ল এতিয়াও কোনো নাই ন চাকচেছৰ ন' চাকচেছৰ দহ বছৰ দুই মন্ত্ৰীয়ে ৰাজ্য চলায় ঠিক আছে কোনে কোনে বৰগোহাঁই আৰু বুঢ়াগোহাঁই এই দুজনে ৰাজ্য চলায় দহ বছৰ কিন্তু এদিন কি হ'ল দহ বছৰ পিছত প্ৰায় দহ বছৰ থাৰ্টিন নাইনটি চেভেনত থাও চেওকেন নামৰ আহোম গৰু বেপাৰী এজনে হাবুংগাঁৱত পোন্ধৰ বছৰীয়া ল'ৰাজনক লক্ষ্য কৰে ঠিক আছে আৰু তেওঁৰ আচাৰ ব্যৱহাৰৰ বেপাৰীজনে সন্দেহ হয় সন্দেহ কি হয় যে ইয়াক দেখাতেও তেওঁ খাম ৰজাৰ নিচিনা ইয়াৰ কথা বতৰাজনৰ সকলো খবৰ লোৱাত তেওঁ কনফাৰ্ম হয় যে এইজনেই ৰাজকুমাৰ ঠিক আছে হাবুং গাঁৱৰ সকলো কাহিনী এইবোৰ যে ঘটনা তেওঁ আহ কনফাৰ্ম কৰিলে কি কি হল এইবোৰ সকলো কাহিনী আহি তেওঁ আহো মন্ত্ৰীসকলক অৱগত কৰে বৰগোহাঁই আৰু বৰ বুঢ়াগোহাঁইক অৱগত কৰে আৰু মন্ত্ৰীসকলে তদন্ত কৰি কনফাৰ্ম হৈ তেওঁক ৰাজ্যৰ ৰজা পাতে সেই ল'ৰাজনক কোনে ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হোৱা ৰজাজনক ল'ৰাজনক ৰজা পাতিলে তেতিয়া তেখেতৰ বয়স কিমান আছিলে পোন্ধৰ বছৰ ঠিক আছে ল'ৰাজনৰ বয়স আছিলে পোন্ধৰ বছৰ আৰু মন্ত্ৰী ব্ৰাহ্মণ পৰিয়ালত তেখেতৰ নাম বেলেগ আছিলে আৰু আহোম ৰজা হোৱাৰ পিছত নতুন এটা নাম পাবই সেই নামটো কি আছিলে চুদাম্ফা আৰু ইতিহাস ইতিহাসবিদসকলে তেওঁক বামুণী কোঁৱৰ নাম দিয়ে ঠিক আছে বামুণী কিয় বামুণী কোঁৱৰ কিয় কাৰণ এখেত ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈছিলে কাৰণে ইয়াক বামুণী কোঁৱৰ বুলি কোৱা হয় নেক্সট ভিডিঅ'ত আমি চুদামফা বা বামুণী কোঁৱৰৰ বিষয়ে আলোচনা কৰিম লগতে তেওঁৰ পৰৱৰ্তী ছাক্সেচৰসকলৰ বিষয়ে আলোচনা কৰিম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ